নির্বাচনৰ সমান্তৰাল কৰি ৰাজ্যত বলেছে বসন্তৰ বতাহ অসমীয়াৰ হেপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী ৰঙালী কাটৰৰ প্ৰস্তুতিত ব্যস্ত এটা প্ৰতিজন অসমীয়া ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে বিহু কৰ্মশালাৰ বিহুতে কাদুৰৰ প্ৰাক্ষণত বিহু নাচ আৰু ঢোলৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কাৰ্যক্ৰম নহয় নলবাৰীও 29 মাৰ্চৰ পৰা আঠদিনীয়া কাৰ্যসূচীৰে দক্ষিণ পকোৱা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে বিহু নাচৰ কৰ্মশালা ঢোল পেপাৰ মাত আৰু নাচনীৰ নাচত এতিয়া উখল মাখল বগৰী হাতী বাসন্তী মন্দিৰৰ বাকৰি দক্ষিণ পকোৱা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত এই কৰ্মশালাত অঞ্চলটোৰ শতাধিক কণ কণ প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে এই বিহু কৰ্মশালা আনুষ্ঠানিকভাৱে উদ্বোধন কৰে পশ্চিম নলবাৰীৰ ৰাজচক্ৰ বিষয়া অৰ্পণা শৰ্মাই আমি দক্ষিণ পকা আঞ্চলিক ছাত্ৰ সন্থাই প্ৰতি বছৰে আমি বিহু নাচৰ কৰ্মশালা অনুষ্ঠিত কৰোঁ আৰু বিহু নাচৰ কৰ্মশালাৰ স্থানটো আমাৰ সলনি হৈ থাকে আমি যোৱা বছৰ বলত পাতিছিলোঁ এইবাৰ বগুৰী হাতীত আমাৰ মানে কথাটো হ'ল যে আমাৰ দক্ষিণ পকা আঞ্চলিকৰ যিসকল ছাত্ৰ ছাত্ৰী আছে শিকিব লগা যিসকল ছাত্ৰ ছাত্ৰী আছে যাতে ওচৰতে পায় কৰ্মশালাখন তাৰ কাৰণে আমি স্থানটো সলনি কৰোঁ আৰু এইবাৰ আঠদিনীয়াকৈ আমি কৰ্মশালা পাতিছোঁ আৰু বিভিন্ন প্ৰশিক্ষক থাকিব কিন্তু আমাৰ প্ৰশিক্ষণস্থলীত মানে গ্লেমাৰ শিল্পী আমাৰ নাই যিসকল বিহুৰ অৰিজিনেল গ্লেমাৰ তেওঁলোকক মাতি আমি আমাৰ এই ছাত্ৰ ছাত্ৰীসকলক আচলতে এটা বিহু ব্যাকৰণ দিশত আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আমি এখন মঞ্চ দিছোঁ আৰু আপোনালোকে দেখিছে প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে আৰু অহাকাইলৈ আজিতো আমাৰ প্ৰথম দিন অহাকাইলৈ আৰু শতাধিক অৰ্থাৎ 2 শতাধিক ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিব প্ৰতি বছৰে আগৰ তুলনাত আমাৰ সংখ্যা বৃদ্ধি হৈছে আৰু প্ৰতি বছৰে আমাৰ সংখ্যাটো বৃদ্ধি হৈছে আমাৰ বিভিন্ন প্ৰান্তৰ আৰু বিভিন্ন ৰাইজে আমাক সহযোগ কৰিছে আমি ছাত্ৰ সন্থাই কেৱল অনুষ্ঠানটো পাতিছোঁহে কিন্তু গোটেইখিনি কাম ৰাইজে কৰিছে আমাৰ অঞ্চলৰ ৰাইজে আকুণ্ঠ সঁহাৰি আমাক প্ৰতি বছৰে জনায় আৰু কৰ্মশালাৰ কেইদিনমান আগৰ পৰা আচলতে আমাক ৰাইজে সুধে যে কৰ্মশালা এবাৰ ক'ত হ'ব কি সহায় কৰিব লাগিব প্ৰত্যেকগৰাকী ৰাইজে প্ৰত্যেকগৰাকী বিহুক ভাল পোৱা ৰাইজে আচলতে কৰ্মশালাখন অনুষ্ঠিত কৰাত সহায় কৰিছে পৰৱৰ্তী সময়ত আমি প্ৰতি বছৰে কৰ্মশালা অনুষ্ঠিত কৰিম আৰু কৰ্মশালাৰ লগত আমি কৰ্মশালাৰ অন্তিম দিনত অৰ্থাৎ অন্তিম দিনত আমি সামৰণি অনুষ্ঠানতে থাকে আৰু তাৰ লগে লগে আমি এখন মুকলি বিহু অনুষ্ঠিত কৰোঁ আৰু এইবাৰ মুকলি বিহুখন বগুৰীতে দিব আৰু যিখন বিহুত অসমৰ বিভিন্ন ক্ষেত্ৰৰ কেইবাগৰাকী ব্যক্তিক আমি মাতোঁ আমি কৃষক বঁটা দিওঁ ছাত্ৰ বঁটা দিওঁ আমি এই বিহুখন খুব মানে পৰম্পৰা ৰক্ষা কৰি দিনৰ ভাগতে আমি বিহুখন পাতিবলৈ যত্ন কৰোঁ